ন্যাশনাল হাইওয়ে পয়েন্টে শনি মন্দিরে মূর্তি ভাঙচুর ও চুরি কাণ্ডে আটক দুই চব্বিশ ঘন্টার মধ্যে শিলচর ন্যাশনাল হাইওয়ে পয়েন্টে শনি মন্দিরে মূর্তি ভাঙচুর ও চুরি সঙ্গে জড়িত দুই চোরকে আটক করল পুলিশ আটক দুই চোর হল অনিক দাস ও পল্লব দাস তাদের কাছ থেকে শনি মন্দির থেকে চুরি করে নিয়ে যাওয়া সোনার অলঙ্কার ও রূপার অলঙ্কার উদ্ধার করে কাচার পুলিশ অনিকের ঘর চাতলা বস্তি পিএইচ টিলা ও পল্লবের শিলকুড়িতে রবিবার সাংবাদিক বৈঠক করে আটকের বিষয়টি জানিয়েছেন সিনিয়র পুলিশ সুপার নোমাল মাহাতো তিনি বলেন এই ঘটনার সাথে অন্য কেউ জড়িত থাকলে তাদেরকে আইনের আওতায় এনে কঠোর থেকে কঠোরতম শাস্তি প্রদান করা হবে এসএসপি জানান তাদের কাছ থেকে একটি সোনার চেন প্রতিমা সোনালি চোখ ও দুটি রূপার ব্রেসলেট উদ্ধার করা হয় শুক্রবার রাতে শিলচর শহরের ন্যাশনাল হাইওয়ে পয়েন্ট এলাকায় অবস্থিত শনি মন্দিরে সংগঠিত হল দুঃসাহসিকের চুরির ঘটনা চোরের দল মন্দিরের গেট ভেঙে ভেতরে প্রবেশ করে শনি ঠাকুরকে প্রণাম জানিয়ে লুটপাট চালায়

শনিদেৱ মন্দিৰৰ পৰা আ অলংকাৰ চুৰি দুষ্কৃতিকাৰী বা চোৰে চুৰ কৰি লৈ গৈছিলে এই ঘটনা সং সংক্ৰান্তত আমি পোৱাই ঘটনাস্থলী যেতিয়া আমি মানে ঘটনাস্থলী যেতিয়া লৈ যেতিয়া আমি যাওঁ ঘটনাস্থলীত যোৱাৰ পিছত আমি গোটেই বিষয়টো অনুসন্ধান কৰোঁ আৰু চৌব্বিছ ঘণ্টাৰ ভিতৰতে আমি জোৰ তদন্ত চলাই যিকেইজন ব্যক্তিয়ে এই ঘটনাটোৰ সৈতে জড়িত চুৰী কাৰ্যৰ সৈতে জড়িত গোটেইকেইজন ব্যক্তিক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে শ্ৰী শ্ৰী শনি শনিদেৱ মন্দিৰৰ পৰা চুৰি কৰা যি অলংকাৰ পাতি আছে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই সংক্ৰান্তে আমি ইতিমধ্যে দূৰ তদন্ত চলাওঁতে আমি সেই অঞ্চলত থকা আমি ভ্ৰমণ কৰি তাৰ যিটো ফৰেঞ্চিক্স ফৰেঞ্চিক্সৰ আমি সহায় লৈছোঁ তাৰ লগতে আমি ফিংগাৰ প্ৰিণ্টছৰ সহায় লৈছোঁ আৰু টেকনিকেল এনালিচিছৰ জৰিয়তে আমি চৌব্বিছ ঘণ্টাৰ ভিতৰতে এই যি ছবি ঘটনা সংঘটিত হৈছিলে তেওঁক ধৰা পেলাবলৈ আমি সক্ষম হ'লোঁ আৰু যিজন মূল অভিযুক্ত ব্যক্তি যি এই ঘটনা সংঘটিত কৰিলে আৰু ছুৰি কাৰ্য সম্পাদিত কৰিলে তেওঁহা নাম হ'ল অনীক দাস তেওঁৰ বয়স হ'ল সাতাইছ বছৰ তেওঁৰ পিতৃৰ নাম হ'ল অজিত দাস তেওঁৰ ঘৰ হ'ল জলতা বস্তি পি এইচ চি টিলা অসম ইউনিভাৰ্চিটি দুৱাৰবন্দ কিছুদিনৰ আগতে প্ৰায় পোন্ধৰ দিনৰ আগতে এই ব্যক্তিজন জেলত আছিলে আৰু জেলৰ পৰা পোন্ধৰ দিন আগতে তেওঁ ওলাইছে আন এক দুৱাৰবন্দৰ থানাৰ আন এক অপৰাধমূলক ঘটনাত জড়িত হৈ আছিলে গতিকে তেওঁ এৰেষ্ট হৈছিলে আৰু জেলৰ পৰা ওলাই আহিয়ে তেওঁ এই ঘটনা সংঘটিত কৰিলে আৰু তেওঁৰ লগত সহযোগ কৰা যিহেতুকে এই তেওঁ ফুলৰ অলংকাৰ আৰু ৰূপৰ অলংকাৰ চুৰি কৰি লৈ গৈ তেওঁ আন এজন সহযোগীৰ সৈতে সেই বিক্ৰী কৰিছিলে তেওঁৰ নাম হ'ল পল্লৱ দাস বয়স ছাব্বিছ বছৰ তেওঁৰ দেউতাকৰ নাম হ'ল তপন দাস শিলগুৰি কেম্প সাত নম্বৰ কেম্প গুংগোৰ তেওঁকো আমি নিশাৰ ভিতৰতে ধৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে এজন জেলাৰীৰ দোকানৰ এজন মালিক আছে য'ত তেওঁলোকে বিক্ৰী কৰিছিলে তেখেতকো আমি কৰায়ত্ব কৰিছোঁ আৰু তেখেতকো আমি সোধপোচ কৰি আছোঁ আৰু গোটেই ঘটনাৰ সংক্ৰান্তত আমি এটা সোণৰ চেইন আৰু শ্ৰী শ্ৰী শনিদেৱৰ চকুৰ মণিত থকা সোণ সেই সোণ আমি উদ্ধাৰ কৰিছোঁ তাৰ লগতে দুটাকৈ ৰূপৰ ব্ৰেচলেট তেওঁ চুৰি লৈ কাঢ়ি লৈ গৈছে এই দুটাও আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছো আৰু বৰ্তমানো আমাৰ দূৰ তদন্ত চলি আছে আৰু কৃষি সামগ্ৰী আৰু কম সংখ্যক সামগ্ৰী উদ্ধাৰ কৰিবলৈ আমাৰ বাকী আছে সেইখিনি আমি দূৰ তদন্ত চলাই আছো আৰু শীঘ্ৰেই আমি সেইখিনিকো উদ্ধাৰ কৰিব পাৰিম বুলি আমি আশা প্ৰকাশ কৰিছো আৰু এই সংক্ৰান্তে যি চুৰি কাৰ্য সংগঠিত হৈ আছে তাৰ কাৰণে আমি মহানগৰখনত শিলচৰ মহানগৰখনত আমি বিট এটৰ এটা পদ্ধতি আমি ইতিমধ্যে ইয়াত কৰিছোঁ যাতে মানুহবিলাক শান্তিৰে ইয়াৰ নাগৰিক সমাজৰ যাতে অসুবিধা নহয় তাৰ কাৰণে আমি এই পেট্ৰলিঙৰ ব্যৱস্থা কৰিছোঁ আৰু ৰাইজে যাতে শান্তিত থাকিব পাৰে তাৰ কাৰণে অহৰ্নিশে আমাৰ এই যিটো পেট্ৰলিঙৰ ব্যৱস্থা বা পুলিচ তহলদাৰীৰ ব্যৱস্থা আছে তাক অধিক কটকটীয়া কৰি আমি তুলিছোঁ যাতে ৰাইজে শান্তিৰে তেওঁলোকে থাকিব পাৰে গতিকে এই ঘটনাটোৰ আমি এইটোকে আপোনাক ক'ব পাৰোঁ যে চৌব্বিছ ঘণ্টাৰ ভিতৰতে সংঘটিত হোৱা ঘটনাটো আমি ধৰা পেলাবলৈ সক্ষম হ'লোঁ আৰু ইয়াৰ লগত জড়িত থকা দুজন ব্যক্তিক ইতিমধ্যে উদ্ধাৰ কৰিলোঁ আৰু যিখিনি সামগ্ৰী তেওঁলোকে চুৰি কৰি লৈ গৈছিলে সেইখিনিও আনি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ